Hello, today we are going to discuss about the instantaneous speed. Speed of a moving body at a particular instant is called instantaneous speed. The speedometer of the car always measures the instantaneous speed of a body. If a body moves with constant velocity, then at every instant its instantaneous speed is equal. Is not it? But if a body moves with variable velocity at different instant, the instantaneous speed is different. Normally, when we run a car, the speed of our car at different instant are different. Is not it? আমি যেতিয়া এখন গাড়ী চলাও, গাড়ীখনৰ প্ৰতিটো মুহূৰ্তত গাড়ীখনৰ স্পীডটো বেলেগ বেলেগ থাকে। সেইকাৰণে এইটো ভেৰিয়েবল স্পীড বুলি কোৱা হয়। But if the car moves, যদি গাড়ীখনে এনেদৰে মুভ কৰে যে প্ৰতিটো মুহূৰ্তত তাৰ স্পীডটো কনষ্টেণ্ট থাকে বা ফিক্স থাকে, তেতিয়াহ'লে সেইটোক আমি কি বুলি কম? ইউনিফৰ্ম স্পীড বুলি কম। হয়নে? ইউনিফৰ্ম স্পীড বুলি কম। আমি কম দ্য কাৰ ইজ মুভিং উইথ ইউনিফৰ্ম স্পীড। তোমালোকে বৰ্ডত দেখিছা বোধহয়। চোৱা, what is instantaneous speed? It is denoted by VI. I to subscript দিয়ে। Subscript মানে লেটাৰটোৰ তলত যদি লিখে তো subscript বুলি কয়। Instantaneous speed. The speed of an object, speed of a moving object at any instant is called instantaneous speed. The speed of a moving object at any instant is called instantaneous speed. So, এইটো এভাৰেজ স্পীড আছিল। এভাৰেজ স্পীড মানে কি আছিল? ডেল্টা এছ বাই ডেল্টা টি। ডেল্টা এছ মানে কি? আমি ডেল্টা এছ মানে কি বুঝো? চেঞ্জ অফ পজিশন অর ডিস্টেন্স মুভড বাই দ্য অবজেক্ট। ডেল্টা টি টু চেঞ্জ অফ টাইম। যদি মই এই সিচুৱেশ্যনটো পুট কৰোঁ, ইফ ডেল্টা টি টেন্ডস টু 0, দেন এভাৰেজ যিটো স্পীড ডিটাৰমিন কৰিম, এই স্পীডটোকে আমি কি বুলি কওঁ? ইনষ্টেণ্টেনিয়াছ স্পীড বুলি কওঁ। What is the meaning of delta t tends to 0? Our measurable minimum time kiman? 1 second নহয় জানো? We can measure an interval of 1 second with the help of our normal watch. Yes or no? গতিকে delta t যেতিয়ালৈকে 1 second লম delta t থাকিব। কিন্তু যদি মই কওঁ টাইম ইণ্টাৰভেল ইজ 10 to the power minus 15 second, তেতিয়া সেইটো ডেল্টা টি টেন্ডস টু 0 বুলি কয়। কেতিয়াবা হয় ন এনেকুৱা, আমি ৰাস্তাৰে গৈ থাকোঁ, ছাডেনলি এক্সিডেণ্ট এটা হয়, এজন মানুহে আহি পেলাই সুধে কেতিয়া হ'ল এক্সিডেণ্টটো। আমি কি কওঁ? 9 বাজি 10 মিনিটত হৈছে। আমি কওঁ নেকি 9 বাজি 10 মিনিট আৰু 9 বাজি 10 মিনিট এণ্ড 10 to the power minus 15 second? আমিতো নকওঁ এনেকৈ। আমি এটা টাইম ইণ্টাৰভেল কওঁ। তাৰমানে যেতিয়া টাইম ইণ্টাৰভেলটো খুব ওচৰা ওচৰি হয়, যে সিহঁতৰ ইণ্টাৰভেলটো আমি মেজাৰ কৰিব নোৱাৰোঁ, তেতিয়া তাক ডেল্টা টি টেন্ডস টু 0 বুলি কয়। আৰু তেতিয়া বডিটোৰ সেই স্পীডটোক ইনষ্টেণ্টেনিয়াছ স্পীড বুলি কয়। মেথমেটিকেলি এনেকৈ লিখে, VI ইজ ইকুৱেল টু লিমিট, এইটো তোমালোকে মেথছত পাবা, লিমিট ডেল্টা টি টেন্ডস টু 0 ডেল্টা এছ বাই ডেল্টা টি is called ds by dt. তোমাজনে যেতিয়া ডেল্টা টি টেন্ডস টু 0 লিখিম, মই ডেল্টা এছ বাই ডেল্টা টি লিখিব নোৱাৰোঁ, মই ds বাই dt লিখিব লাগিব। এইটোকে ডিফাৰেঞ্চিয়েল, ইয়াৰ পৰাই তোমালোকৰ ডিফাৰেঞ্চিয়েল কেলকুলাছ ষ্টাৰ্ট হয়। তাৰমানে ইন অৰ্ডাৰ টু মেজাৰ ইনষ্টেণ্টেনিয়াছ স্পীড মেথমেটিকেলি উই হেভ টু টেক দ্য হেল্প অফ ডিফাৰেঞ্চিয়েল কেলকুলাছ। সেইকাৰণে VI limit delta s by delta t as delta t tends to 0 is called ds by dt. Yet ds by dt is called differential coefficient or
derivatives of variable s, derivatives of the variable s with respect to time t. So, তোমালোকে ভাবিব পাৰা এই কি ডেরাইভেটিভ আমি বিগিনিংতে লিখিছিলো নহয় s is equal to function of t আমি এনেকে লিখিছিলো s is a function of t s টো কি আছিল ডিপেন্ডেন্ট ভেৰিয়েবল t টো কি আছিল ইন্ডিপেন্ডেন্ট ভেৰিয়েবল আমাৰ এই নিউমেৰিকেলটো s মানে কি ডিসটেন্স t মানে টাইম হেকেয়ে কৈছে ds by dt is called differential coefficient or derivatives of variable s with respect to t and is defined as the instantaneous rate of change of distance with respect to t and is defined as instantaneous rate of change of distance with respect to t. Paisa noy the ds by dt is called differential coefficient or derivative of variable s. tar mane s to dependent variable ওপৰত পাইছা s is equal to ft ইয়াত দেখিছা s is equal to ft tar mane s is dependent variable it is a derivative of dependent variable s with respect to wrt mane with respect to time t and is defined as the instantaneous rate of change of distance with respect to t বুজি পাইছা ক্লিয়াৰ হৈছে এতিয়া মই তোমাক ডেফিনেশ্যনটো দি আছো তোমালোকে ওপৰৰ লাইনটো লিখিলেও হ'ব দ্য স্পীড এট এন ইনষ্টেণ্ট ইজ কল্ড ইনষ্টেণ্টেনিয়াছ স্পীড কিন্তু মই অলপ ধুনীয়াকৈ ডেফিনেশ্যনটো দিব বিচাৰিছোঁ লিখি লোৱা হোৱাট ইজ ডেফিনেশ্যন ইনষ্টেণ্টেনিয়াছ স্পীড এট এন ইনষ্টেণ্ট অফ টাইম is the limiting value of the average speed limiting value of average speed limiting value kiyo korisu limit delta t tends to 0 delta s by delta t limiting value of average speed in a small time interval taken around that instant provided the time interval approaches to 0 clear hoise so this is the definition of instantaneous speed okay likhi lote video to stop kori loba তোমালোকে চেনেলটো সাবস্ক্রাইব কৰি লবা তেতিয়া তোমালোকৰ কাৰণে বেছি সুবিধা হ'ব now we are going to calculate average speed from the distance time graph for uniform speed যেতিয়া এটা বডি বা কাৰ এখনে ইউনিফৰ্ম স্পীডত মুভ কৰে আৰু যদি আমি ডিষ্টেন্স টাইম গ্ৰাফটো জানো তাৰ পৰা কেনেকৈ এভাৰেজ স্পীড কেলকুলেট কৰিব পাৰি তাৰ বিষয়ে অধ্যয়ন কৰিম in the last class we draw the distance time graph for uniform speed. Can you remember it? For uniform speed, distance time graph is a straight line. Distance time graph is a straight line making certain angle with respect to time axis. A2 for distance time graph, making certain angle with respect to time axis. A2 our distance time graph. Okay, so I take two instant say this is time t2 this is time t1 a2 at instant t2 a2 at instant t1 so what is this is s1 I mean at okay and at instant t2 this is s2 so this is the point a and this is the point b so what is the coordinate of the point a e1 s1 what is coordinate of the point b e2 s2 তোমালোকে এটো জানা এতিয়া মই কি কৰিছো এনেকে লাইন এটা ড্ৰ কৰিছো AC is a perpendicular over this line okay so এইখিনিয়ে মোক কি দিব ডেল্টা টি দিব ডেল্টা টি মানে মোৰ কিমান হ'ব ইয়াত চোৱাচোন ডেল্টা টি মানে মোৰ কি হোৱাট ইজ ডেল্টা টি
ডেল্টা টি মানে মোৰ কিমান ডেল্টা টি মানে এচি সেইকাৰণে মই এচি বুলি লিখিছোঁ ইজিকেল টু T2 minus T1 হয়নে T2 minus T1 what is BC BC is equal to delta S is equal to S2 minus S1 this is S2 this is S1 so delta S is কিমান হ'ব S2 minus S1 now this triangle ABC can be called as a right angle triangle this is 90 degree this is the angle theta this is the angle theta so what is tan theta tan theta means perpendicular by base tan theta মানে আমি কি বুঝো tan theta মানে আমি কি বুঝো perpendicular by base বুঝি পাইছা ভি এভারেজ মানে কি হোয়াট ইজ ভি এভারেজ ইজ ডেল্টা এস বাই ডেল্টা টি ডিস্টেন্স ট্রেভেলড বাই টাইম ইন্টারভেল হোয়াট ইজ ডিস্টেন্স ট্রেভেল S2 মাইনাস S1 হোয়াট ইজ ডেল্টা টি T2 মাইনাস T1 এটা ফিগাৰত চোৱাচোন ডেল্টা এস মানে মোৰ কি হৈ আছে BC হৈ আছে আৰু ডেল্টা টি মানে মোৰ কিমান আছে হোয়াট ইজ ডেল্টা টি মানে মোৰ AC হৈ আছে ডেল্টা টি ইজ AC now BC by AC means it is perpendicular by base is called tan theta তোমালোকে পাইছা tan theta কি বুলি কয় প্ৰৱণতা বা গ্ৰেডিয়েণ্ট বুলি কয় অসমীয়াত প্ৰৱণতা বা গ্ৰেডিয়েণ্ট বুলি কয় ইংলিছত কি বুলি কয় স্লোপ বুলি কয় সেইকাৰণে আমি কি লিখিছোঁ হোৱাট ইজ এভাৰেজ ভেলোচিটি ইজ দ্য শ্লোপ অফ দ্য ডিষ্টেন্স টাইম ষ্ট্ৰেইট লাইন That means if a body move with uniform speed, distance time graph is a straight line making certain angle with time axis. Right? Making certain angle with time axis. And what is average velocity? It is simply tan of the angle theta. তোমাৰ straight line to a timer লগত যেটো angle কৰিব সেই angle to measure কৰি তাৰ টেনৰ ভ্যালুটো ক্যালকুলেট কৰা তোমালোকে এভাৰেজ স্পিডটো পাবা এভাৰেজ স্পিডটো পাই যাবা ইয়াত তোমালোকে চোৱা if I take delta t tends to 0 here ইয়াত যদি মই delta t tends to 0 কৰি দিওঁ delta t tends to 0 মানে কি হ'ব t2 very close to t1 তাৰ মানে এই লাইনটো যদি মোৰ ইখিনিটো যায় ভ্যালু অফ এংগলটো কি দেখিব একে থাকিব যদি মোৰ ডেল্টা টি ইন্টাৰভেলটো সৰু হয় তাহলে এই বিসি লাইনটা মোৰ ক'ত যাব এনেকৈ গৈ থাকিব এতিয়াও কিন্তু মোৰ এংগলটো কি থাকিব একে থাকিব এংগলটো একে থাকিব মানে কি ইনষ্টেন্টেনিয়াছ স্পীডটো কি থাকিব কনষ্টেন্ট থাকিব সেইকাৰণে তাক কি বুলি কয় ইউনিফৰ্ম স্পীড বুলি কোৱা হয় দ্যাট মিন্স ইউনিফৰ্ম স্পীড অৰ এভাৰেজ স্পীড is the slope of the distance time straight line বুঝি পাইছা এইটো ক্লিয়াৰ হৈছে এতিয়া আমি নন ইউনিফৰ্ম স্পীডৰ কাৰণে এভাৰেজ স্পীড ক্যালকুলেট কৰিম তাৰমানে ইন ইউনিফৰ্ম স্পীড তুমি ইণ্টাৰভেলটো যিমানেই সৰু নলোৱা কিয় এংগলটো একে থাকে মানে শ্লোপ বা গ্ৰেডিয়েণ্টটো একে থাকে সেইকাৰণে আমি কওঁ যে ইন কেছ অফ ইউনিফৰ্ম স্পীড ইনষ্টেন্টেনিয়াছ স্পীড এট ডিফাৰেণ্ট ইনষ্টেণ্ট আৰ ইকুৱেল is not it now this is the distance time graph for non uniform speed এইটো distance time graph for non uniform speed distance time graph to কেনেকুৱা হয় বেকা হয়
আমাৰ ইয়াত বেকা হৈছেনে গ্ৰাফটো বেকা হৈছেনে এতিয়া আমি এইটো গ্ৰাফৰ পৰা আমি কি কৰিম এভাৰেজ স্পীডটো আমি এইটো গ্ৰাফৰ পৰা এভাৰেজ স্পীডটো কেলকুলেট কৰিম ওকে আমি এভাৰেজ স্পীডটো কেলকুলেট আই টেক 2 পইণ্টছ মই দুটা পইণ্ট লৈছোঁ আই টেক 2 পইণ্টছ এইটো পইণ্ট এ বুলি কৈছোঁ এইটো পইণ্ট বি বুলি কৈছোঁ পইণ্ট এটো কিমান টাইমত আছে এট টাইম t1 আৰু এইখিনি মোৰ কিমান হ'ব এইখিনি s1 হ'ব তাৰমানে পইণ্ট এৰ কোঅৰ্ডিনেট কিমান হ'ব t1 s1 এইটো পইণ্ট বি পইণ্ট বিৰ টাইমটো কিমান t2 ডিষ্টেন্সটো কিমান হ'ব ডিষ্টেন্সটো পজিশ্যনটো কিমান হ'ব s2 হ'ব তাৰমানে ইয়াৰ কোঅৰ্ডিনেটটো হ'ব t2 s2 ইয়াৰ কোঅৰ্ডিনেটটো হ'ব t2 s2 এইটো পইণ্ট চি সো এইখিনিক মই কি বুলি ক'ম এইখিনিক মই ডেল্টা টি বুলি ক'ম ডেল্টা টি মানে t2 মাইনাছ t1 ইজিকেল আমি কি বুলি ক'ম ac বুলি ক'ম আগৰ দৰে একে t2 মাইনাছ t1 ইজ ac আৰু এইখিনি পইণ্টক মই কি বুলি ক'ম এইটোক মই ক'ম ডেল্টা s ইজিকেল টু মই ক'ম bc তাত মই লিখিম কিমান s2 minus s1 এতিয়া তোমালোকে চোৱাচোন এতিয়া তোমালোকে চোৱা এইটোতো মোৰ ৰাইট এংগল ট্ৰায়াঙ্গল হৈ থকা নাই এইটো ৰাইট এংগল এইটো 90 ডিগ্ৰী আছে এইটো 90 ডিগ্ৰী আছে কিন্তু এই লাইনটা ষ্ট্ৰেইট নহয় সেইকাৰণে মই এ বি চি কেতিয়াবা কি বুলি ক'ব নোৱাৰোঁ ৰাইট এংগল ট্ৰায়াঙ্গল বুলি ক'ব নোৱাৰোঁ হয়নে আমি ৰাইট এংগল ট্ৰায়াঙ্গল বুলি ক'ব নোৱাৰোঁ সেইকাৰণে মই কি কৰিছোঁ ইয়াত এটা লাইন এনেকৈ জইন কৰি দিছোঁ এনেকৈ মই লাইন এডাল জইন কৰি দিছোঁ এই লাইনডালক অসমীয়াত কি বুলি কয় জিয়া বুলি কয় ইংলিছত কি বুলি কয় এই লাইনডালকে ইংলিছত কৰ্ড বুলি কয় CHORD কৰ্ড বুলি কয় এতিয়া কিন্তু মোৰ কি হ'ব চোৱা এতিয়া মোৰ এইটো কিন্তু এতিয়া চোৱা নাও ইউ সি দিছ ইজ এ ৰাইট এংগল ট্ৰায়াঙ্গল কিন্তু বডিটো কেনেকৈ মুভ কৰিছে বডিটো এনেকৈ মুভ কৰিছিল তাৰমানে এইখিনি আমাৰ কি হ'ব ইয়াত এৰৰ্ছ আহিব এইখিনি আমাৰ এৰৰ্ছ আহিব গম পাইছানে ক্লিয়াৰ হৈছেনে গতিকে এতিয়া মই এই এংগলটো মই থিটা বুলি ল'লোঁ এইটো এংগল মই থিটা বুলি ল'লোঁ এইটো এংগল থিটা বুলি ল'লে মোৰ কিমান হ'ব ভি এভাৰেজ ইজ মোৰ কিমান ডেল্টা এছ বাই ডেল্টা টি ক্লিয়াৰ হৈছে আগৰটোৰ দৰে একে ভি এভাৰেজ মোৰ কিমান হ'ব হোৱাট ইজ এভাৰেজ স্পীড ইজ ডেল্টা এছ বাই ডেল্টা টি ডেল্টা এছ মানে মোৰ বি চি বাই এ চি ইজ টেন থিটা কিন্তু থিটাটো কোনে কৰিছে থিটা ইজ দ্য এংগল মেড বাই দ্য কৰ্ড এ বি হয়নে মেড বাই দ্য কৰ্ড এ বি সেইকাৰণে মই এভাৰেজ স্পীড কি লিখিছোঁ এভাৰেজ স্পীড ইজ দ্য slope of the chord of distance time curve slope of the chord of distance time curve into distance time slope of the chord of distance time curve between 2 points কিয় দুটা পইণ্ট কাৰণ মোক টাইম ইনষ্টেণ্টটো লাগিব নহয় টাইম ইণ্টাৰভেলটো লাগিব তাৰমানে এভাৰেজ স্পীড ইজ ইকুৱেল টু তোমাৰ কি হ'ব শ্লোপ অফ দ্য কৰ্ড অফ ডিষ্টেঞ্চ টাইম কাৰ্ভ বিটুইন টু পইণ্টছ হ'ব ইয়াত কাৰ্ভ বুলি কিয় লিখিছোঁ
কাৰণ ডিষ্টেঞ্চ টাইম গ্ৰাফটো মোৰ বেকা নহয় জানো, ডিষ্টেঞ্চ টাইম টাইপটো মোৰ কি আছে, কাৰ্ভ টাইপ আছে, সেইকাৰণে ইট ইজ দ্য শ্লোপ অফ দ্য কৰ্ভ অফ দ্য ডিষ্টেঞ্চ টাইম কাৰ্ভ হ'ব। ইজ ইট ক্লিয়াৰ? বুজি পাইছা? Now, if I take the interval small, এতিয়া যদি মই ইণ্টাৰভেলটো সৰু লওঁ, ধৰা বি পইণ্টটো ইয়াত নাথাকি ক'ত থাকিব, ইয়াত থাকিব, বি পইণ্টটো ইয়াত নাথাকি ক'ত থাকিব, ইয়াত থাকিব, বি পইণ্টটো ইয়াত থাকিব, ইয়াত থাকিলে মোৰ কি হ'ব, এই লাইনডাল, এই যে লাইনডাল তোমালোকে দেখিছা, এই লাইনডাল ইয়াত আহিব, এই লাইনডাল ইয়াত আহিলে কৰ্ডডাল কেনেকৈ আহিব, কৰ্ডডাল এই দুটাৰ মাজত আহিব, আৰু কৰ্ডটো যদি এই দুটাৰ মাজত আহে এংগলটো কিমান হ'ব, বেলেগ হ'ব, হয়নে? চ' এতিয়া আমি ইনষ্টেণ্টেনিয়াছ স্পীড মেজাৰ কৰিম ইয়াৰ পৰা ফ্ৰম দ্য চেম কাৰ্ভ। তাৰ আগতে তোমালোকে এইখিনি লিখি লোৱা, লিখি লওঁতে ভিডিঅ'টো ষ্টপ কৰি ল'বা, ইউ ষ্টপ দ্য ভিডিঅ'। অ'কে, লিখা হৈ গ'ল। এতিয়া আমি এই গ্ৰাফটোৰ পৰা ইনষ্টেণ্টেনিয়াছ স্পীডটো কেলকুলেট কৰিব বিচাৰিম। চ' ইফ আই টেক ডেল্টা টি টেন্স টু 0 বা ডেল্টা টিটো যদি খুব সৰু লওঁ, বি পইণ্টটো কাৰ ওচৰত আহিব, বি পইণ্টটো এ পইণ্টটোৰ ওচৰত আহিব। যদি বি পইণ্টটো এ পইণ্টটোৰ ওচৰত আহে, কৰ্ডডাল কি হ'ব, টাইম এক্সিছৰ ফালে পৰি যাব, হয়নে? কৰ্ডডাল টাইম এক্সিছৰ ফালে তোমাৰ কি হ'ব, লাহে লাহে নামি যাব, টাইম এক্সিছৰ ফালে লাহে লাহে নামি যাব। নামি গ'লে ভেলু অফ থিটাটো তোমাৰ কি হ'ব, ভেলু অফ থিটাটো গ্ৰেজুৱেলি কি হ'ব, ডিক্ৰিজ হ'ব, হয়নে? ভেলু অফ থিটাটো গ্ৰেজুৱেলি ডিক্ৰিজ হ'ব। চাওঁ তেতিয়া কি হয় আমাৰ, চাওঁ। Now, you see, when delta t tends to 0, যেতিয়া delta t tends to 0 হ'ব, b পইণ্টটো কি হ'ব, a পইণ্টৰ একদম ওচৰ চাপি যাব। b পইণ্টটো, ইয়াতে b পইণ্টটো আছে, b পইণ্টটো এনেকৈ নামি আহি পেলাই a পইণ্টৰ একদম ওচৰ পাব। তেতিয়া a পইণ্টৰ একদম ওচৰ পাব, এই যে কৰ্ডডাল আছিল, কৰ্ডডাল তেতিয়া কি হ'ব, কৰ্ডডাল এনেকৈ নামি কৰ্ডডাল এনেকৈ নামি কি হ'ব, কৰ্ডটো নামি এনেকুৱা হৈ যাব, হয়নে? এইটো কি বুলি কয়, টেনজেণ্ট বুলি কয় বা স্পৰ্শক বুলি কয়, হয়নে? স্পৰ্শক বুলি কয়। তাৰমানে when delta t tends to 0, b comes very close to a. যেতিয়া delta t tends to 0 হ'ব, b পইণ্টটো a পইণ্টৰ একদম ওচৰ পাব, যদি b পইণ্টটো a পইণ্টৰ একদম ওচৰ পায়, তেতিয়া মোৰ কি হ'ব, chord AB tends to tangent at A হ'ব, chord AB ডাল কি হ'ব, টেনজেণ্ট হ'ব, এইডালক টেনজেণ্ট বুলি কয়, অসমীয়াত স্পৰ্শক বুলি কয়, TANGENT, টেনজেণ্ট বুলি কয়, টেনজেণ্ট হ'ব। আৰু ইয়াৰ আগত এংগলটো থিটা আছিল, ইবাৰ এংগলটো তোমাৰ কিমান হ'ব, ফাই হ'ব, এতিয়া হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন থিটা এণ্ড ফাই? ধৰি লোৱা আগত এই এংগল মেড বাই কৰ্ড উইথ ৰেচপেক্ট টু টাইম এক্সিছ 60 ডিগ্ৰী আছে, আগত এই এংগলটো 60 ডিগ্ৰী আছে। যেতিয়া এই কৰ্ডডাল তোমাৰ কি হ'ল, কৰ্ডডাল এনেকৈ আহি এইটো পালে মানে কি, টেনজেণ্ট পালে, তেতিয়া এই আগৰ 60 ডিগ্ৰী এংগলটো কমি আহিব নাই, আগৰ 60 ডিগ্ৰী এংগলটো কমি আহি পেলাই এবাৰ এংগলটো কিমান হৈছে, ধৰা 30 ডিগ্ৰী হৈছে বা 20 ডিগ্ৰী হৈছে, কিমান হৈছে মই প্ৰটেক্টৰলৈ মেজাৰ কৰিব লাগিব। মই ইয়াত ধৰা এইটো আগত 60 আছিল, এইটো 20 ডিগ্ৰী হ'ল, এই এংগলটোকে মই ইয়াত কি বুলি কৈছোঁ, ফাই বুলি কৈছোঁ। তাৰমানে when delta t tends to 0, যেতিয়া মই delta t tends to 0 ল'ম, delta t tends to 0 কেতিয়া লয়, when we try to calculate instantaneous speed around the time t1, কাৰণ মোৰ কি হৈছে, b point tends to a হৈছে, সেইকাৰণে মই I want to calculate instantaneous speed at the point B, at the point A, b tends to a, তাৰমানে I want to calculate instantaneous speed at the point A,
যদি মই কওঁ A point tends to B, A point tends to B, then I want to calculate instantaneous speed around the time t2. Okay, so when delta t tends to 0, B tends to A, the chord AB becomes tangent at A, then the theta becomes phi, and the average speed আছিল, average speed to amar ki hobo teতিয়ালৈকে instantaneous speed লৈ যাব, therefore vi is equal to limit delta s by delta t when delta t tends to 0 is equal to limit tan of theta tends to phi. আগতে সোয়া delta s by delta t কিমান আছিল tan theta আছিল এই মাত্র তুমি আঁকিছিলো delta s by delta t tan theta. When delta t tends to 0, B tends to A, chord becomes tangent at A, so angle theta tends to angle phi, so therefore limit k theta tends to phi. और তেতিয়া আমি কি লিখিম vi is equal to লিখিম ds by dt, কারণ আমি লাস্ট ক্লাসত লিখিছিলো না অলপ মতে লিখিছিলো না limit delta s by delta t when delta t tends to 0 is ds by dt. और তেতিয়া মই tan theta জায়গাত কি লিখিম tan theta জায়গাত লিখিম tan of phi মানে মই লিখিম slope of tangent of distance time curve at t is equal to t1. এতিয়া মোক এইটো গ্ৰাফিক্যালি কি দিব ইনস্ট্যান্টেনিয়াস স্পিড টু দিব, বুঝি পাইছা? কি লিখিছো ইনস্ট্যান্টেনিয়াস স্পিড vi is equal to limit delta s by delta t when delta t tends to 0, হয়নে? কাষত লিখা আছে লিমিট, এইটো দিয়া আছে লিমিট থিটা টেন্ডস টু phi tan থিটা। এইটো ক'ৰ পৰা আহিলে তোমালোকে বুজিব অসুবিধা হ'ব পাৰে। অলপ আগত যে লিখিছো নে এভাৰেজ স্পীডত ডেল্টা এছ বাই ডেল্টা টি ইজ টেন থিটা, লিখিছিলো নে ডেল্টা এছ বাই ডেল্টা টি ইজ টেন থিটা। when delta t tends to 0, theta tends to phi, এখানে ইয়াত লিমিট লিখিছো, এইটো লিমিট বুজি পাইছা? এইটো লিমিট LIMIT লিমিট theta tends to phi. So delta s by delta t when delta t tends to 0 তাক কি বুলি কয় ds by dt বুলি কয়। আৰু when theta tends to phi tan theta কি বুলি কয় tan phi বুলি কয়। So সেইখানে ইনস্ট্যান্টেনিয়াস স্পিডটো মোৰ কিমান হ'ব? ইনস্ট্যান্টেনিয়াস স্পিড vi is equal to ds by dt is equal to tan phi. vi is equal to ds by dt is tan phi. This is the slope of the tangent of distance time curve at time t1. At time t1 কিয়? Because we take the instantaneous speed around the time t1. It কিয় around at time t1 লৈছো? Because we calculate instantaneous speed around the time t1. Clear হৈছে? That means in case of non-uniform speed, slope of the chord gives the average speed, or slope of the tangent at any instant gives the instantaneous speed. বুজি পাইছানে? যে নন ইউনিফর্ম স্পিডত কৰ্ডৰ শ্লোপটোৱে আমাক কি দিব? এভাৰেজ স্পিড দিব, আৰু টেনজেণ্টৰ শ্লোপটোৱে আমাক কি দিব? ইনষ্টেণ্টেনিয়াছ স্পিড দিব। বুজি পাইছা? ক্লিয়াৰ হৈছে? এইখিনি লিখি লোৱা তোমালোকে। এই বস্তুটো পৰীক্ষাত ডিৰাইভ কৰিব নিদিয়ে, আমি খালি এটা লাইন জানিলেই হয়। The slope of the chord of distance time graph gives the average speed for non-uniform motion, and slope of the tangent at any time, at any instant give the instantaneous speed for non-uniform motion. তোমালোকে এই দুটা লাইন মনত ৰাখিলেই হ'ব যে এই ডিৰাইভেশ্যনটো তোমালোকক এক্সামত কৰিব নিদিয়ে, এক্সামত ওলাব নিদিয়ে।
তোমালোকে আৰু এবাৰ চাই ল'ব পাৰা মই আৰু এবাৰ ৰিপিট কৰিছোঁ এইডাল কৰ্ড আছিল এই কৰ্ডডাল যাই পেলাই কি হৈছে ইয়াত টেনজেণ্ট হৈছে এইকণ ইয়াত কৰ্ড আছিল এ আৰু বিৰ মাজত কৰ্ড আছিল এই কৰ্ডডালে যাই পেলাই কি হৈছে এ পইণ্টত টেনজেণ্ট হৈছে কাৰণ ডেল্টা টিটো যেতিয়া মই সৰু লওঁ এই পইণ্টটো বি পইণ্টটো এ পইণ্টৰ ওচৰ পাব বি পইণ্টটো এ পইণ্টটোৰ ওচৰ পাব তেতিয়া এই যিডাল কৰ্ড আছে কৰ্ডডাল যাই পেলাই এ পইণ্টত কি হ'ব টেনজেণ্ট হ'ব এ পইণ্টত টেনজেণ্ট হ'ব আৰু এ পইণ্টত টেনজেণ্ট হ'লে এংগলটো বেলেগ হ'ব আগত এংগলটো মোৰ কিমান আছিল থিটা আছিল এইবাৰ এংগলটো কিমান হ'ব ফাই হ'ব মিনিংটো কি আগত এংগলটো ধৰা 60 ডিগ্ৰী আছিল এতিয়া এংগলটো তোমাৰ কি হ'ব 30 ডিগ্ৰী হ'ব এইখিনি লিখি লোৱা লিখি লওঁতে ভিডিঅ'টো ষ্টপ কৰি ল'বা আৰু এই পৰ্চনটো পৰীক্ষাত ডাইৰেক্টলি প্ৰুফ কৰিব নিদিয়ে ডিৰাইভ কৰিব নিদিয়ে অলপমান টান আছে বস্তুটো কিন্তু পৰীক্ষাত ডিৰাইভ কৰিব নিদিয়ে তোমালোকক জাষ্ট কনক্লুজনটো লাগিব যে শ্লোপ অফ টেনজেণ্ট অফ ডিষ্টেঞ্চ টাইম কাৰ্ভ এট এনি ইনষ্টেণ্ট গিভ ইনষ্টেণ্টেনিয়াছ স্পীড আৰু শ্লোপ অফ দ্য কৰ্ড অফ ডিষ্টেঞ্চ টাইম কাৰ্ভ গিভছ দ্য এভাৰেজ স্পীড বুজি পাইছা এই দুটা বস্তু জানিলেই হ'ব লিখি লোৱা নাও we want to calculate distance traveled by a moving body from the speed time curve ইয়াৰ আগৰলৈকে আমি ডিষ্টেঞ্চ টাইম কাৰ্ভৰ পৰা স্পীড ওলাইছিলোঁ এইবাৰ আমি স্পীড টাইম কাৰ্ভৰ পৰা ডিষ্টেঞ্চ ট্ৰেভেলড বাই এ বডি ওলাম অ'কে মই প্ৰথমতে ইউনিফৰ্ম স্পীডৰ কাৰণে ওলাম আৰু সেই কনক্লুজনটো নন ইউনিফৰ্ম স্পীডতো ইকুৱেলি এপ্লাই হ'ব আমি জানো when a body move with uniform speed যেতিয়া এটা বডিয়ে ইউনিফৰ্ম স্পীডত মুভ কৰে when a body move with uniform speed যেতিয়া এটা বডিয়ে ইউনিফৰ্ম স্পীডত মুভ কৰে তেতিয়া স্পীড টাইম গ্ৰাফটো কি হয় ষ্ট্ৰেইট লাইন হয় পেৰেলেল টু টাইম এক্সিছ তোমালোকে লাষ্ট ক্লাছৰ ভিডিঅ'টো চালেই তাত পাবা যে when a body move with uniform speed the speed time graph is a straight line parallel to time axis এতিয়া তোমালোকে এই এৰিয়াটোৰ এই গ্ৰাফটোৰ এৰিয়াটো কেলকুলেট কৰিব ট্ৰাই কৰা ইয়াৰ এৰিয়াটো কেলকুলেট কৰিব ট্ৰাই কৰা এইটো দেখা অলপ ৰেক্টেংগল টাইপ হৈ থকা নাই যে ৰেক্টেংগল টাইপ হৈ আছে হয়নে লেন্থটো মোৰ কিমান হ'ব লেন্থটো হ'ব মোৰ t - 0 এইটো মোৰ লেন্থ আৰু ব্ৰেকটো মোৰ কিমান হ'ব ব্ৰেকটো আহিব v - 0 তাক এইটো মোৰ 0 এইটো v Therefore, area under speed time curve. It is a rectangle. What is the area of rectangle? Area of rectangle ki man ase length into breadth ase. Length into breadth ase. Hoine length into breadth. Yet length moi ki loisu t - 0 loisu. Breadth moi lom v - 0. তাহলে এইটোৱে মোক কি দিব ভিটি দিব ভিটি মানে মোৰ কিমান ডিসটেন্স নহয় জানো ভিটি মানে মোৰ ডিসটেন্স নহয় জানো ভিটি মানে ডিসটেন্স নহয় জানো সো এরিয়া আন্ডার দ্য স্পিড টাইম কার্ভ এইটো মোৰ দেখাত ৰেক্টেংগল হৈ আছে ৰেক্টেংগুলাৰ এৰিয়া কিমান লেন্থ ইনটু ব্ৰেডথ সেইকাৰণে এল ইনটু বি লিখিছোঁ এল মানে মোৰ কিমান টি - 0 হৰাইজেণ্টেল এক্সিছটোত টাইম এক্সিছটোত আৰু ব্ৰেকটো কিমান হ'ব ভি - 0 তাৰমানে ভি টি হ'ব ভি টি মানে ডিষ্টেঞ্চ ট্ৰেভেল নহয় জানো ডিষ্টেঞ্চ ট্ৰেভেল হয়নে ডেট মিনছ এৰিয়া আণ্ডাৰ স্পীড টাইম কাৰ্ভ গিভছ আছ দ্য ডিষ্টেঞ্চ ট্ৰেভেলড বাই দ্য বডি তাৰমানে এৰিয়া আণ্ডাৰ স্পীড টাইম গ্ৰাফটোৱে আমাক কি দিয়ে ডিষ্টেঞ্চ ট্ৰেভেলড বাই দ্য বডিটো দিয়ে ডিষ্টেঞ্চ ট্ৰেভেলড বাই দ্য বডিটো দিয়ে ক্লিয়াৰ হৈছে ডিষ্টেঞ্চ ট্ৰেভেলড বাই দ্য বডিটো দিয়ে আৰু এইটো দিছ ইজ এপ্লিকেবল ফৰ নন ইউনিফৰ্ম স্পীড অলছ' নন ইউনিফৰ্ম স্পীডত কি হ'ব এৰিয়া অফ ট্ৰায়েংগল হ'ব বা এৰিয়া অফ ট্ৰিপেজিয়াম হ'ব হয়নে
ডিষ্টেঞ্চ ট্ৰেভেল ওলাবৰ কাৰণে সদায় আমি এৰিয়া আণ্ডাৰ স্পীড টাইম কাৰ্ভ ওলাব লাগিব বুজি পাইছা ক্লিয়াৰ হৈছে লিখি লোৱা এইখিনি লিখি লওঁতে ভিডিঅ'টো ষ্টপ কৰি ল'বা তেতিয়া সুবিধা হ'ব okay now I want to solve one or two numericals of differentiation অলপ আগতে মই লিখিছিলোঁ ds by dt দুটামান নিউমাৰিকেল মই সলভ কৰিব বিচাৰিম okay clear So, প্ৰথম ইকুৱেশ্যনটো ষ্টেণ্ডাৰ্ড ফৰ্মুলা বুলি কয় s = t to the power n nৰ ভেলুটো এনি হ'ব পাৰে 1 হ'ব পাৰে 2 হ'ব পাৰে 3 হ'ব পাৰে গমিছানে -1 -2 -3 হ'ব পাৰে তো ds by dt ক আমি কেনেকৈ লিখিম n into t to the power n minus 1 বুলি লিখিম ধৰি লোৱা example 1 s = t to the power 5 দিয়া আছে সো তেতিয়া ds by dt মোৰ কিমান হ'ব ds by dt হ'ব t কিমান হ'ব t to the power 5 হ'ব t to the power 5 হ'লে এইটো মই কি লিখিম 5 into t to the power 5 minus 1 মানে মোৰ কিমান 5 t to the power 4 হ'ব এইটো মই আৰু অলপ বেছি ভালকৈ লিখি দিছোঁ তোমালোকৰ কাৰণে আৰু এটা কৰি দিওঁ s = যদি s টো যদি কনষ্টেন্ট অফ টাইম হয় যদি s টো কনষ্টেন্ট অফ টাইম if s is constant of time so ds by dt তোমাৰ কি হ'ব জানানে 0 হ'ব ds by dt তোমাৰ কিমান হ'ব 0 হ'ব তাৰমানে কনষ্টেন্ট বস্তু এটাক তুমি কেতিয়াও ডিফাৰেন্সিয়েট কৰিব নোৱাৰা আসলে ডিফাৰেন্সিয়েশ্যনে আমাক কি দিয়ে ৰেট অফ চেঞ্জ দিয়ে আমি যদি কওঁ s is constant of time distance traveled by a body is constant of time তাৰমানে বডিটোৱে কোনো ডিষ্টেঞ্চ মুভ কৰা নাই বডিটো ৰখি আছে তে তাৰ পজিশ্যনটো ফিক্স থাকিব এছটো যদি কনষ্টেণ্ট অফ টাইম হয় তাক ডিফাৰেঞ্চিয়েট কৰিলে তুমি কি পাবা 0 পাবা তাৰমানে ডিফাৰেঞ্চিয়েশ্যন অফ এ কনষ্টেণ্ট is always equal to তোমাৰ 0 ইয়াক আমি কেনেকৈ লিখিম দুটা প্ৰডাক্ট আছে নে দুটা আছে 2 আৰু t স্কয়াৰ আছে প্ৰথমতে 2 কনষ্টেন্ট ৰাখি t স্কয়াৰক ডিফাৰেন্সিয়েট কৰিছো তাৰপিছত t স্কয়াৰক কনষ্টেন্ট ৰাখি মই কাক ডিফাৰেন্সিয়েট কৰিম 2 ক ডিফাৰেন্সিয়েট সো এইটো ঠিকে আছে 2 ইয়াৰ পাৱাৰ 2 আছে তো এটা 2 into t to the power 2 minus 1 কিন্তু কনষ্টেন্টক মই ডিফাৰেন্সিয়েট কৰিব নোৱাৰো differentiation of 2 with respect to t মোৰ কিমান হ'ব 0 হ'ব তাৰমানে মোৰ এইটো কিমান হ'ব 2 into twice t plus 0 anything multiplied by 0 is 0 তাৰমানে এইটো মোৰ কিমান আহিব এতিয়া 4t আহিব বুজি পাইছা পিছলৈ আমি যেতিয়া এইটো ডিফাৰেন্সিয়েট কৰিম twice t স্কয়াৰ ডিফাৰেন্সিয়েট কৰিলে আমি এই পোৰচনটো আমি নিলিখো কিয় নিলিখো because differentiation of constant with respect to t is always equal to 0 yes or no সেইকাৰণে differentiation of twice t square with respect to t is equal to 4t clear হৈছে